নমস্কাৰ বন্ধুসকল প্ৰেসিডেন্সি ইনফোলৈ আপোনালোকক স্বাগতম জনাইছো স্বামী বিবেকানন্দই কৈছিল যিসকল মানুহে নিজৰ ইতিহাসৰ কথা নাজানে সেই সকল মানুহে নিজৰ অস্তিত্ব হেৰুৱাই পেলায় বন্ধুসকল আজি আমি যি ভাৰতবৰ্ষক জানো সেই ভাৰতবৰ্ষ আগতে এনেকুৱা নাছিল আজিৰ এই ভাৰতবৰ্ষ সেই আগৰ ভাৰতবৰ্ষৰ তুলনাত বহুত সৰু হয় আপোনালোকৰ মাজত বহুতে এই শব্দটো শুনিছে সাগে অখণ্ড ভাৰত মানে আনডিভাইডেড ইণ্ডিয়া অখণ্ড এই কাৰণে ক'ব লগা হৈছে কাৰণ সকলোবোৰ খণ্ড খণ্ড হৈ গৈছে আজিৰ এই ভিডিঅ'ত আমি আমাৰ অখণ্ড ভাৰতবৰ্ষৰ বিষয়ে কিছু কথা জানিম আৰু লগতে বিভিন্ন শক্তিয়ে কেনেকৈ ভাৰতক টুকুৰা টুকুৰ কৰিলে তাকো জানিম আপোনালোকে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আফগানিস্তান কান্দাহাৰ আৰু কম্বোজৰ কিছু অংশ লগ লাগি আফগানিস্তানৰ গঠন হৈছিল সেই গোটেই এৰিয়াটোত হিন্দু শাহী আৰু পাৰ্চিয়ান ৰাজবংশৰ ৰাজত্ব আছিল পিছত ইয়াত বৌদ্ধ ধৰ্মৰ প্ৰচাৰ হ'ল আৰু ইয়াৰ ৰজা বৌদ্ধ হৈ গ'ল সিকন্দৰে আক্ৰমণ কৰাৰ সময়ত ইয়াত পাৰ্চিয়ান আৰু ইউনানীৰ শাসন আৰম্ভ হৈ গৈছিল আৰু 7ম শতিকাৰ সময়ত ইয়াত আৰব আৰু তুৰ্কীৰ মুছলমানসকলে আক্ৰমণ কৰা আৰম্ভ কৰিলে আৰু 870 চনত আৰবৰ সেনাপতি ইয়াকুব এলেছে আফগানিস্তানক নিজৰ শাসনলৈ আনে আৰু পিছলৈ গৈ দিল্লীৰ মুছলিম ৰুলাৰৰ অধীনত থাকে আৰু তাৰ পিছত ব্ৰিটিছ ইণ্ডিয়াৰ অধীনলৈ আহে 1834ত আৰম্ভ হোৱা এটা প্ৰক্ৰিয়াৰ পিছত 26 মে 1876 চনত ব্ৰিটিছ ৰুলাৰে ভাৰতৰ পৰা ভাঙি আফগানিস্তান নামৰ এখন বেলেগ দেশ বনাই দিয়ে নেপালৰ বিভাজন নেপালক দেৱঘৰ নামে জনা যায় আৰু অখণ্ড ভাৰতৰ এটা অংশ আছিল মা সীতাৰ জন্ম নেপালৰ মিথিলাতে হৈছিল গৌতম বুদ্ধৰ জন্মও নেপালৰ লুবিনীত হৈছিল 1560 চনৰ আগতে ইয়াত হিন্দু আৰিয়ান লোকসকলৰ শাসন আছিল 4ৰ্থ শতাব্দীত ই গুপ্তা বংশৰ এখন ৰাজ্যত পৰিণত হয় আৰু 7 শতাব্দীত ইয়াত টিবেটসকলে শাসন কৰে 11 শতিকাত নেপালত ঠাকুৰ বংশ আৰু তাৰ পিছত মাল বংশসকলে শাসন কৰে আৰু ইয়াৰ পিছত গুৰ্খাসকলৰ ৰাজত্ব আহে ভাৰতত যেতিয়া স্বাধীনতা সংগ্ৰাম চলি আছিল 1904 চনত ইংৰাজসকলে সুগালী নামৰ জেগাত ৰজাসকলৰ লগত এটা সন্ধি কৰে আৰু লগতে নেপালক এখন সেপাৰেট দেশ হিচাপে ঘোষিত কৰে টিবেটৰ বিভাজন অখণ্ড ভাৰতত টিবেটৰ নাম ত্ৰিবিষ্ট আছিল ত্ৰিবিষ্টত ঋষিকা আৰু তুষান নামৰ দুখন ৰাজ্য আছিল টিবেটত প্ৰথমে হিন্দু ধৰ্ম পিছত বৌদ্ধ ধৰ্মৰ প্ৰসাৰ হ'ল আৰু আগলৈ গৈ টিবেট বৌদ্ধ ধৰ্মৰ লোকসকলৰ প্ৰমুখ কেন্দ্ৰ হৈ গৈ চন 1207ত চেকি বংশৰ শাসন আছিল আৰু 19 শতিকালৈকে টিবেটে নিজৰ স্বতন্ত্ৰতাক বচাই ৰাখিছিল চন 1907ত ব্ৰিটিছ ইণ্ডিয়া আৰু চীনৰ মাজত এক বৈঠক হয় আৰু টিবেটক দুটা ভাগত ভাগ কৰি দিয়া হয় টিবেটৰ পূৰ্বভাগ চীনৰ ওচৰত আৰু দক্ষিণ ভাগ লামাসকলৰ ওচৰত থাকিল ভূটান ভৌগোলিকভাৱে ভাৰতৰ সীমাত লাগি আছে আৰু ভূটান নামৰ উৎপত্তিও সংস্কৃতৰ পৰা হৈছিল ভূটানত বৈদিক আৰু বৌদ্ধ ধৰ্ম পালন কৰা মানুহ থাকে চন 1906ত স্বাধীনতা সংগ্ৰামৰ সময়ত ইংৰাজে ছিকিম আৰু ভূটানক নিজৰ অধীনলৈ আনে আৰু ইয়াৰ 3 বছৰৰ পিছত ট্ৰিটি হ'ল যে ব্ৰিটিছে ভূটানৰ আন্তৰিক ৰাজনীতিত কোনো হস্তক্ষেপ নকৰিব কিন্তু ভূটানৰ ফৰেন পলিচি ইংলেণ্ডৰ দ্বাৰা তৈয়াৰ কৰা হ'ব ভাৰত 1947 চনত স্বাধীন হোৱাৰ 2 বছৰৰ পিছত 1949 চনত ভূটানৰ যি মাটি বা এৰিয়া ব্ৰিটিছৰ ওচৰত আছিল তাক ভূটানক ঘূৰাই দিয়া হয় আৰু কয় ইণ্ডিয়াই ভূটানক ৰক্ষা আৰু সামাজিক সুৰক্ষা দিব বেলুচিস্তানৰ বিভাজন বেলুচিস্তান ভাৰতৰ 16টা ষ্টেটৰ ভিতৰত এটা আছিল যি কান্ধাৰ ষ্টেটৰ এটা পাৰ্ট আছিল আৰু ই 321 খ্ৰীষ্টপূৰ্বত চন্দ্ৰগুপ্ত মৌৰ্যৰ সাম্ৰাজ্যৰ এটা অংশ আছিল 711 চনত মহম্মদ বিন কাছিমৰ পিছত মহম্মদ গজনীয়ে দখল কৰে আৰু তাৰ পিছত আকবৰৰ সময়ত মোগল সাম্ৰাজ্যৰ অধীনলৈ আহে আৰু ইংৰাজৰ সময়ত এই গোটেই এৰিয়াটো তেওঁলোকৰ দখললৈ আনে চন 1876ত ৰবাৰ্ট ছেডমেনক ইয়াৰ ব্ৰিটিছ গভৰ্ণৰ ৰূপে নিযুক্ত কৰা হয় আৰু ইংৰাজে বেলুচিস্তানক 4টা ভাগত ভাগ কৰি দিয়ে আৰু সেই 4টা ভাগ হ'ল কলত মকৰানা লজবেলা আৰু খাৰেন তাৰ পিছত 20 শতিকাত বেলুচিসকলে ইংৰাজৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰি দিয়ে আৰু চন 1939ত এফালে মুছলিম লীগৰ জন্ম হয় আৰু আনফালে অঞ্জুৱান-এ-ৱাটানৰ জন্ম হয় খান আব্দুল গফৰৰ কাৰণে অঞ্জুৱান-এ-ৱাটান কংগ্ৰেছৰ লগত বিলয় হৈ যায় আৰু 11 আগষ্ট 1947ত বেলুচিস্তান স্বাধীন হৈ যায় পিছত জিন্নাই 27 মাৰ্চ 1948ত কলতক নিজৰ কণ্ট্ৰললৈ আনে আৰু বাছি থকা 3টা প্ৰান্ত মকৰানা লজবেলা আৰু খৰানক জোৰ জবস্তি নিজৰ অধীনলৈ লৈ যায় আৰু যাৰ কাৰণে আজিও বেলুচিসকলে যুদ্ধ কৰি আছে
ম্যানমাৰ আৰু শ্ৰীলংকাৰ বিভাজন ম্যানমাৰৰ নাম ব্ৰহ্মদেশ আছিল ম্যানমাৰ আৰু শ্ৰীলংকাৰ লোকসকলে বৈদিক আৰু বৌদ্ধ ধৰ্ম পালন কৰিছিল ম্যানমাৰৰ ইতিহাস চন 1044ত মায়ান বংশৰ পৰা আৰম্ভ হৈছিল যি মাৰ্কো পোলোৰ যাত্ৰা সংস্কৰণটো উল্লেখ আছে চন 1287ত কুবলা খানে আৰু চন 1754ত আলংপায়াই ইয়াত আধিপত্য স্থাপন কৰে ইংৰাজে চন 1886ৰ পৰা 1926ৰ ভিতৰত সম্পূৰ্ণ ব্ৰহ্মদেশতে নিজৰ অধিকাৰ স্থাপন কৰে পিছত ইংৰাজে 1937ত ম্যানমাৰক বেলেগ ৰাজনৈতিক দেশ ৰূপে স্বীকৃতি দিয়ে চন 1965ত শ্ৰীলংকাকো বেলেগ দেশ ৰূপে ঘোষিত কৰা হয় মালয়েছিয়া বৰ্তমানৰ দেশ মালয়েছিয়া ইণ্ডোনেছিয়া থাইলেণ্ড ভিয়েটনাম আৰু কম্বোডিয়া প্ৰাচীন ভাৰতৰ মালায়া দ্বীপৰ ৰাজ্য বুলি কোৱা হৈছিল মালায়া দ্বীপৰ দক্ষিণ ভাগক মালয়েছিয়া দেশ বুলি জনা যায় ইয়াৰ উত্তৰে থাইলেণ্ড পূবে চীন সাগৰ আছে উত্তৰ মালয়েছিয়াৰ বুজাং অঞ্চল আৰু মাৰবাকৰ সমুদ্ৰৰ কাষত পুৰণি হিন্দু সভ্যতা আৰু বৌদ্ধসকলৰ মন্দিৰ আছিল যি আজিও আছে মালয়েছিয়া ইংৰাজৰ অধীনৰ পৰা 1957 চনত স্বাধীন হয় মালয়েছিয়া বৰ্তমান এখন মুছলিম ৰাষ্ট্ৰলৈ সলনি হৈ গৈছে ছিংগাপুৰ মালয়েছিয়াৰ দক্ষিণ পূৰ্বৰ এখন সৰু দেশ আগতে ই মালয়েছিয়াৰে অংশ আছিল কোৱা হয় ৰজা শ্ৰী ত্ৰিভুৱনে ইয়াত এটা সিংহ দেখিছিল আৰু তেওঁ এইটো এটা শুভ সংকেত বুলি ভাবি সিংপুৰা নামৰ এখন গাঁৱৰ স্থাপন কৰে যাৰ সংস্কৃতত অৰ্থ আছিল সিংহৰ চহৰ পিছলৈ সিংপুৰ হ'লগৈ আৰু পিছত তামেছেক নামেৰে জনা গৈছিল ছিংগাপুৰৰ হিন্দু ধৰ্ম আৰু অখণ্ড ভাৰতৰ লগত গভীৰ সম্বন্ধ আছিল 1930 চনলৈকে ইয়াৰ ভাষাত সংস্কৃত ভাষাৰ বহুত শব্দৰ সমাৱেশ আছিল ব্ৰিটিছসকলৰ শাসনৰ সময়ত ই দক্ষিণ পূব এছিয়াৰ প্ৰমুখ বন্দৰ চহৰ আছিল ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ সময়ত 1942 চনৰ পৰা 1945 চনলৈকে ই জাপানৰ অধীনত আছিল ৱৰ্ল্ড ৱাৰ শেষ হোৱাৰ পিছত ছিংগাপুৰ আকৌ ইংৰাজৰ ওচৰলৈ গুচি যায় 1963 চনত ফেডাৰেশ্যন অফ মালায়াৰ লগত ছিংগাপুৰক লগ লগাই মালয়েছিয়াৰ নিৰ্মাণ কৰা হয় পিছত বিভিন্ন বিবাদ আৰু সংঘৰ্ষৰ পিছত 9 আগষ্ট 1965 চনত ছিংগাপুৰ এখন স্বতন্ত্ৰ গণতান্ত্ৰিক দেশ হৈ যায় ইংৰাজ পৰ্তুগীজ আৰু ফ্ৰান্সসকলৰ সময়ৰ ভাৰত অখণ্ড ভাৰতত ইংৰাজ পৰ্তুগীজ আৰু ফ্ৰান্সসকলে প্ৰথমে ব্যৱসায়ৰ মাজেৰে খুপনি পুতিলে পিছত ইয়াৰ কিছু অংশত সেনাৰ শক্তি আৰু কূটনীতিৰে দখল কৰিবলৈ অভিযান চলালে ইংৰাজে ভাৰতত ব্যৱসায় কৰিবলৈ অধিকাৰ প্ৰথমে জাহাংগীৰে 1618 চনত দিয়ে জাহাংগীৰ আৰু ইংৰাজ লগ লাগি 1618ৰ পৰা 1750 চনলৈকে ভাৰতৰ প্ৰায়বোৰ জেগা নিজৰ অধীনলৈ আনে বেংগল সেই সময়ত কমাৰ্চিয়েলি ছাকচেছফুল ৰিজন হিচাপে জনাজাত আছিল আৰু সেই সময়ৰ বেংগলৰ নবাব আছিল চিৰাজুদ্দৌলা পিছত 1757 চনত চিৰাজকো হৰুৱাই কোম্পেনীয়ে ব্ৰিটিছ সেনাৰ লগত লগ লাগি তাতো ব্যৱসায় স্থাপন কৰিবলৈ আৰম্ভ কৰে আৰু সম্পূৰ্ণ ভাৰত ব্ৰিটিছৰ অধীনলৈ আহি যায় উত্তৰ আৰু দক্ষিণ ভাৰতৰ সকলো মুছলিম ৰুলাৰৰ লগতে শিখ মাৰাঠা ৰাজপুত আৰু অন্য শাসকৰ শাসনৰ অন্ত পৰিছিল ইংৰাজে শ্ৰীলংকা ম্যানমাৰ নেপাল আদিতো নিজৰ শাসন আৰম্ভ কৰে পিছলৈ ইংৰাজ পৰ্তুগীজ আৰু ফ্ৰেন্সসকলে কাল আৰু পৰিস্থিতিৰ অনুসৰি অখণ্ড ভাৰতৰ বিভিন্ন অংশৰ পৰা নিজৰ অধিকাৰ আঁতৰাই আনিলে এনেদৰে অখণ্ড ভাৰত টুকুৰা টুকুৰ হ'বলৈ ধৰে দৰাচলতে ক'বলৈ গ'লে অখণ্ড ভাৰত ভাঙি টুকুৰা টুকুৰ হোৱাত সকলোতকৈ বেছি ব্ৰিটিছসকলেই দায়ী বন্ধুসকল আশা কৰোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো ভাল পাইছে সেইবাবে আপোনালোকে লাইক আৰু কমেণ্ট কৰি আমাৰ ভিডিঅ'টোৰ ৰিভিউ দিব আৰু যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰি লওক